বছৰত কি কৰিলে আমাৰ সীমা সমস্যা সমাধান হ'ব লাগিব যুক্তি সহকাৰে কথাবোৰ ক'ব হাততালি বজাব নালাগে ৰাজনৈতিক শ্লেগ তেওঁলোকে যে যিকেইটা এতিয়া বিক্ৰী কৰি খাই আছে সেইকেইটা কংগ্ৰেছে কৰা পঞ্জাৱী কংগ্ৰেছে 60 বছৰত 60টাতকৈ ডাঙৰ ডাঙৰ ঘোটালা কৰি আপোনালোকে যদি অমিত খাব বিচাৰিছে তেতিয়াহ'লে হলাহল খাবলৈ প্ৰস্তুত থাকক পৰাগমণি আদিত্যৰ সৈতে ৰণসিঙা আজি সন্ধিয়া 7:50